চিনিহি কোৰ পৰা আহিলে আহিলো ঘূৰিব কি পিছে এইখন নেকি তোমাৰ স্কুল এই কেইজনীমান ছাত্ৰী লৈ কি স্কুল চলিবহে মইতো ভাবোঁ তুমি অবাবতে কষ্ট কৰি মৰিছা আমাৰ এই পিছপৰা দৰিদ্ৰ গাঁওবোৰত আৰু ছোৱালী স্কুল চলিবনে নহয় ভিন্দু এই অকয়া গাঁওখন আমাৰ গাঁৱতকৈ বহুত পিনে উন্নত মানুহৰ পঢ়া শুনাৰ প্ৰতি ধাউতি আছে নলবা এইকেইজনী হ'লেওতো পঠাইছে ছোৱালী এখন হ'লেও ছোৱালীওতো ব্যৱস্থা কৰিছে ভিনিদেউ আপুনি কিন্তু বাঁহৰ খুটা স্কুল বুলি মোৰ স্কুলখনত তুচ্ছা নকৰিব দেই আমাৰ অসমত বোলে এখন ইংৰাজী বাতৰি ওলায় টাইমছ অফ আসাম তুমি কেতিয়াবা দেখিছা নে বোপা আমাৰ কৃষ্ণ পণ্ডিতে কৈছে ৰামে এই ধৰ্ম আৰু ৰুক্মিণীক ভাত দি থৈ আহিছো তই ৰুক্মিণীক ভাতকেইটা খুৱাই দেখিচোন যা আমাৰ কৃষ্ণ পণ্ডিতে কৈছে বোলে মোহন দাস করমচাঁদ গান্ধী নামৰ এজন গুজৰাটী বৰ শিক্ষিত মানুহে দক্ষিণ আফ্ৰিকাত ভাৰতীয়সকলৰ মাজত বৰ ডাঙৰ আন্দোলন কৰিছে তেওঁ বহুত কথা জানে বোপা জাৰ্মানীত বোলে যুদ্ধ হৈছে পৃথিৱীৰ ক'ত যে কি গতি আছে কথাটো ময়ো শুনিছোঁ আমি যদি দেশৰ খবৰ ৰাখিব নোৱাৰোঁ পৃথিৱীৰ খবৰ ৰাখিব নোৱাৰোঁ কেনেকৈ হ'ব মই স্কুলখন উন্নতি কৰিব পাৰিলে এটা তাত লাইব্ৰেৰী খুলিম আৰু তাত বাতৰি কাকতো ৰাখিম স্কুলখনৰ উন্নতি হ'ব জানো হ'ব ছোৱালীৰ সংখ্যা বঢ়াব পাৰিলে লোকেল বৰ্ডে স্কুলখন ল'ব আৰু ইনস্পেক্টৰো চাবলৈ আহিব আপুনি চাই থাকক এইটো কি আখৰ অঁ এতিয়া এইটো কি কোৱা আম ভাল এতিয়া তোমালোকৰ স্কুল ছুটি হ'ল সকলো ঘৰা ঘৰি যোৱা মহোদয় নমস্কাৰ কৰি থৈ যোৱা নমস্কাৰ বহা তোমাৰ ঘৰ ক'ত আইজনী দেউতাৰ নাম মোৰ ঘৰ দৈশিঙি দেউতাৰ নাম ৰাতিৰাম মজুমদাৰ গাঁৱৰ গাঁও বুঢ়া দৈশিঙি তাৰমানে ইয়াৰ পৰাতো দুই মাইল বাট বাৰু তোমাক এনেকৈ স্কুল খুলি চাকৰি কৰিবলৈ তোমাৰ মা দেউতাই বাধা দিয়া নাই নে নাই দিয়া পিতা পঢ়া শুনাৰ প্ৰতি আগ্ৰহ আছে আৰু পঢ়া শুনাৰ প্ৰতি শ্ৰদ্ধা কৰা তিনিটা তোমালোক কিমান বাই ভনী এঘাৰ জন মহোদয় তাৰে ভিতৰত ছোৱালী এজনী মই সপ্তম মোৰ তলত আৰু এজনী ভণ্টি আছে তাইও পঢ়া শুনাৰ প্ৰতি বৰ ধাউতি তোমালোক আটাই পঢ়া শুনা কৰিছে ছোৱালীৰ ভিতৰত মই আৰু মোৰ ভণ্টি ৰামেশ্বৰীয়ে যি পঢ়া শুনা কৰিছিল মোৰ বাইদেউ কেইজনীৰ ভিতৰত এজনীৰ বাহিৰে সকলোৰে মৃত্যু হ'ল মোৰ সৰু ভাই এটাও আছে সিও পঢ়া শুনা কৰে পিছে ধৰ্মৰ পঢ়া শুনাত ইমান আগ্ৰহ নাই বাৰু তোমাৰ জন্ম কেতিয়া হৈছিল ঊনৈছশ এক চনত মহোদয় তাৰমানে তোমাৰ বয়স এতিয়া তেৰ বছৰ ছোৱালী মানুহ হৈও পঢ়া শুনাৰ প্ৰতি ইমান আগ্ৰহ তোমাৰ মই কিন্তু মহোদয় নিজৰ দেহটোৰ বাহিৰে ল'ৰা আৰু ছোৱালীৰ মাজত পাৰ্থক্য আছে বুলি নাভাবোঁ ঈশ্বৰ সৃষ্টি কৰাৰ আগত আমাক কৈ পঠিওৱা নাছিল যে ল'ৰাইহে পঢ়া শুনা কৰিব পাৰিব ছোৱালীয়ে নোৱাৰে তুমি প্ৰাইমাৰী পাছ কৰি স্কুল খুলিলা কিয় কিয় এমবি নপঢ়িলা আমাৰ গাঁৱত এম ভি স্কুল নাই মহোদয় মই আৰু মোৰ ভনী ৰামেশ্বৰীয়ে কঁঠালগুৰি গাঁৱৰ স্কুলত পঢ়িবলৈ গৈছিলোঁ আমাৰ গাঁৱৰ পৰা বহুত দূৰত বাৰিষা কালত বৰ অসুবিধা হয়
ছোৱালী দুজনী এবাৰ পাঠশালা পাছ কৰিলেই এতিয়াই দুইশিঙৰি গাঁৱৰ পৰা ঔ কঠালমুৰি গাঁৱলৈ এম ভি পঢ়িবলৈ গৈছে। ছোৱালী দুজনী ৰোদে বৰাহে বৰ কষ্ট হৈছে। ছোৱালী মানুহ ইমান দূৰ পঢ়িনো কি হ'ব? আৰু ছোৱালীয়ে পঢ়িব নালাগে বুলি মই নাভাবোঁ। মাত্ৰ ইমান দূৰ বাট ৰ'দে বৰষুণে কষ্ট কৰি যোৱাৰ কথাটোহে ভাবিছোঁ। ছোৱালী মানুহ বেছি পঢ়া শুনা কৰিলেও ধৰা পাবলৈ অসুবিধা হ'ব হে গাঁওবুঢ়া। এই ছোৱালী দুজনী প্ৰথম স্কুললৈ যাওঁতে মই বৰ আনন্দ পাইছিলোঁ। পিছে পণ্ডিত হ'লেও কৈছোঁ, এই ইমান দূৰ বাট বজৰণী পাহৰি সদায়নো কেলেই যাব লাগে। সিহঁতকেইজনী স্কুলৰ পৰা আহিব হোৱাই নাই নেকি? স্কুল ছুটি হ'ব হৈছে, আহিব এতিয়া। সিহঁতকেইজনীক পঢ়িবলৈ পঠাই ভুলেই কৰিলোঁ নেকি? মিতিৰ কুটুমেতো আমাক কম মানা কৰা নাছিল, কিন্তু কাৰো কথাই নুশুনিলোঁ। আৰু তয়ো মাকজনী হৈ সিহঁতৰ পঢ়াৰ ওপৰতহে বেছি জোৰ দিলি। ছোৱালী পঢ়ি শুনি দাং কাটি হ'ব, তেতিয়া সিহঁতক কোনে বিয়া কৰাব? নিজে জীৱনত কোৱা এটা পঢ়ি নাপালোঁ, সেইবুলি ছোৱালীকেইজনীকো মোৰ নিচিনাকৈ মূৰুখ কৰি ৰাখিব লাগিছিল নেকি? আৰু মানুহবিলাকৰো যে কথা, সিহঁতে মোৰ ছোৱালীক খুৱাইছেনে পিন্ধাইছেনে নে আন কিবা সহায় কৰি দিছে, চব চকু চৰহাৰ দল। ধৰ্মৰ কথাটো বেলেগ, সি ল'ৰা মানুহ, তই আকৌ সিহঁতৰ পঢ়াত জোৰ দিলে। কেইজনী মাকে নিজৰ বুকু সুদা কৰি নিজৰ ল'ৰা ছোৱালীক ভনীয়েকৰ তালৈ পঠিয়াই দিয়ে। ইছ ৰাম, দুইজনী বোকাই পানীয়ে জোৰলি জুপৰি হৈ আহিছে। যা যা, কাপোৰ কানি সলাই পেলা আৰু জা জলপান খাই গৈ। নালাগে আই, তহঁতে পঢ়া শুনা কৰিব নালাগে। ইমাননো ডাঙৰ কথা কি হ'ল? কিছুমান ল'ৰাটো বোকা পানী গছকে আহে, কিছুমান ল'ৰাটো বহুত দূৰৰ পৰা আহে। অ', সিহঁতৰ কথা বেলেগ, সিহঁত ল'ৰা মানুহ। আৰু সিহঁতে মেখেলা নিপিন্ধে নহয়, দুটি কোচাই নৈ খাল বিল পাৰ হৈ যাব পাৰে। এই ধৰ্মটো ক'ত থাকিল ক'ব পাৰনে? দাদা ইমান সোনকালে ঘৰলৈ অহা ল'ৰা নেকি? নাই নাই, ইমান যন্ত্ৰণা ভুঞ্জাই সিহঁতক পঢ়াব নোৱাৰোঁ। আৰু ভালুকি গাঁৱত তোৰ ভনীয়েৰ তাত থাকি পাঠশালা পাছ কৰাৰ দৰে, তাততো কোনো ভনীয়াই নাই যে এম ভি পাছ কৰি আহিব। ল'ৰা ল'ৰা ল'ৰা, ছোৱালী ছোৱালী ছোৱালী, এই কথাষাৰ শুনি শুনি কাণখন একেবাৰে পচি গ'ল। উহ, এই কথাষাৰ দেখোন পিছেই নেৰে। সৰুতে ভালুকি গাঁৱৰ মাহীহঁতৰ ঘৰত পঢ়িবলৈ গ'লোঁ, তাতো যে মাইকী মানুহৰ চকু একেবাৰে কপালত উঠিল। আৰু চাচুৰামে আমি দুজনী পঢ়াত অকণ চোকা হৈছোঁ, তাতো যে মানুহৰ খং আমি নহয় বোলে ধৰ্মহে চোকা হ'ব লাগিছিল। মই অলপ পঢ়ি নেৰোঁ, বহুত পঢ়িম, তই কোৱাৰ দৰে মই ডাক্তৰী পঢ়িম। দাদা এতিয়া আহিছ, যা, পিতাই দিব মজা। মোক নহয়, তহঁতকহে দিব। কি কৰিছ? আমিও যদি ল'ৰাৰ দৰে ধুতি পিন্ধিব পাৰিলোহেঁতেন। তাৰমানে তোমালোকে ভালুকি গাঁৱৰ পৰা প্ৰাইমাৰী পাছ কৰিলে, পিছে কঠালগুৰি গাঁৱৰ পৰা এম ভি পাছ কৰা হ'ল নে নাই? নাই, নহ'ল। কিন্তু ঐ, তহঁতি তেতিয়াৰ পৰা এনেকৈ বহি আছ? দেখোন আন্ধাৰ, চাকি বন্তি এগছ জ্বলোৱাই দিহা কৰ।
মই ৰান্ধাৰ ভিতৰত একোৱে মনিব নোৱাৰি। চাকি জ্বলাবলৈ যে কৈছ, পঢ়া শুনা মুদাই মৰিল, এতিয়া চাকি জ্বলোৱানো কি লাভ? এতিয়া আমি গধূলিতে কানে মুখে এগাল গুজি ঠাৰি পাতি ল'লে হ'ল দেখোন। তহঁতি নপঢ়িলি বুলি ধৰ্মও নপঢ়িব নেকি? যা, কোনোবাজনীয়ে চাকি এটি জ্বলাগে, যা। মই এই কাপোৰখিনি মেলাই বিয়া কৰিছোঁ। ঢেঁকী ঘৰত নেমেলি ঘৰৰ ভিতৰতনো কিয় মিলিবলৈ আহিছ? তই এতিয়া পুতেৰৰ কাৰণে চাকি জ্বলাবলৈ কৈছ, পুতেৰ জানো ঘৰত সোমালগৈ। কিমান ঘৰৰ ভিতৰত সোমাই থাকিব? ল'ৰা মানুহ বৰষুণ দিছে, ভিতৰত জোপোকা মাৰি বহি থাকিলেহে হ'ব। দুজনী ক'ত? দুইজনী ভিতৰতে জোপোকা মাৰি বহি আছে। মই দৈশিংৰী স্কুলৰ হেড পণ্ডিত কৃষ্ণকান্ত দত্তৰ ওচৰলৈ গৈছিলোঁ। তেখেতৰ স্কুলত তহঁতক অহা যোৱা কৰিবলৈ দিয়ে নেকি তাৰ অনুমতি বিচাৰি, তহঁতৰ পঢ়া শুনাৰ প্ৰতি আগ্ৰহ দেখি তেওঁ মান্তি হ'লো। আপুনি সঁচাকৈ কৈছেনে? ৰমে, ঐ ৰমে, ৰমে, আমি বোলে অকল স্কুল লৈ যাবলৈ পাম। স্কুলত মই ভালে কৰিছিলোঁ মহোদয়, সেইবাবে তাৰ হেড পণ্ডিত কৃষ্ণকান্ত দত্তই মোক ৰজা পঞ্চম জৰ্জৰ চাপ মৰা মেডেল এপাতো দিছিল। কিন্তু মোৰ কপালত পঢ়া শুনা আৰু নাছিল, সংসাৰৰ জালত বন্দী হ'ব লগা হ'ল। হয় হৈছিল, পিছে মই তাৰ পৰা এতিয়া মুক্ত হ'লোঁ, সেইবাবে স্কুলো খুলিব পাৰিলোঁ। আইদেউ, তোমাৰ বাৰু আকৌ পঢ়া শুনা কৰিবলৈ মন নাযায়নে? তুমি আমাৰ নগাঁৱৰ মিছন স্কুলতেই পঢ়িব পাৰা, তাত থকা খোৱাৰ সুন্দৰ ব্যৱস্থা আছে, তোমালোক দুয়োগৰাকীয়ে পঢ়িব পাৰা। মই বাৰু যিমান পাৰোঁ তোমালোকক সহায় কৰি দিম। যায় ফুল জয় পৰে, কিন্তু আমাৰ ঈশ্বৰৰ বাক্য অনন্তকাললৈ থাকে। পৰ্বত আৰু গিৰিবোৰ তোমালোকৰ আগত আনন্দ গান কৰিবলৈ ধৰিব, আৰু পৰ্বতত থকা গছবোৰে হাততালি দিব। মই পৰ্বত আৰু গিৰিবোৰ ধ্বংস কৰিম, আৰু সেইবোৰৰ ওপৰত থকা সকলো তৃণ শুকুৱাম, আৰু অন্ধবিলাকৰ আগত অন্ধকাৰক পোহৰ কৰিম। কি হ'ল? আজি এজনী নতুন হিন্দু ছোৱালীক ভৰ্তি কৰোৱা হৈছে। তাই বস্তু বাহানি বান্ধি হোষ্টেলত থাকিবলৈ আহিছে। তাইক ক'ত থাকিবলৈ দিছে জান? ক'ত? গুদাম ঘৰত। গুদাম ঘৰত কেলে? আনবিলাক হিন্দু ছোৱালীৰ দৰে দেখোন আমাৰ লগতে থাকিবলৈ দিব পাৰে। আমাৰ কোঠাত ঠাই থাকিলেহে। বেচেৰীয়ে গুদাম ঘৰত বহি কান্দি আছে। বলচোন মোৰ লগত।
তোমাক ইয়াতে থাকিবলৈ দিছে নেকি? আৰু কি কি কৈছে? তেওঁলোকে মোক তেওঁলোকৰ ধৰ্ম গ্ৰহণ কৰিব কৈছে। হয় নেকি? তেতিয়া বোলে মোক বস্তৰ ভাল কথাত থাকিব দিব। বোলাখানৰ লগত আজি এই নতুনকৈ অহা ছোৱালীজনীক আপুনি গুদামঘৰত ৰাখিছে, কাৰণ তাই আপোনালোকৰ ধৰ্ম গ্ৰহণ নকৰিলে। তাইৰ পৰা যদি এই শাস্তি উঠাই লোৱা নহয়, আমি কোনো বাইবেলৰ ক্লাছ নকৰোঁ। এই বন্ধুজনক যদি আপোনালোকে ভালকে ব্যৱস্থা কৰি নিদিয়ে, আমি কোনো নহওঁ, ইয়াতে বহি থাকিম। গুদাম ঘৰ নাথাকা, ভাল ঘৰত থাকিব লাগে। খাবলৈ নোপোৱা ভাৰতীয় কেইজনে গুদাম ঘৰত ভাল ঘৰত থাকি পাইছেহে? তুমি নিজে কি ৰাস্তাৰ খাদত থাকি আছে জানো নহয়? বেছিভাগ ভাৰতীয়ই গুদাম ঘৰত বেয়া ঘৰত থাকে। আমাৰ মাটিত থাকি আমাৰ পথাৰ শস্য খাই আমাকে বিদ্ৰোপ কৰিছে আৰু আমাকে তৎসল্য কৰিছে। মেডাম, আপুনি যদি এই অপমানজনক কথাবোৰ উঠাই ল'ব নোৱাৰে, আমি বহুত ডাঙৰ আন্দোলন কৰিম। আপুনি ইয়াত মিছন স্কুল খুলিব নোৱাৰে আৰু চিধা ঘৰ যাব লাগিব। এখন অখ্যাত গাঁৱৰ অল্প শিক্ষিতা ছোৱালী হৈ চন্দ্ৰপ্ৰভাই নগাঁও মিছনাৰী স্কুলৰ দুৰ্দান্ত প্ৰতাপী শিক্ষয়িত্ৰীৰ এক অপমানজনক মন্তব্যত জাঙোৰ খাই উঠি সেই মন্তব্য উঠাই ল'বলৈ প্ৰত্যাহ্বান জনাইছিল। তাই বৰ সাহসী ছোৱালী হ'ব। তাই উদ্যমীও, আমাৰেই সৌভাগ্য। তাইক আমি সদায় আমাৰ মাজতেই পাম। তাই তেজপুৰতে থাকে নেকি? তাই তেজপুৰ বালিকা বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰীৰূপে যোগদান কৰিছে। তাইৰ নিচিনা ছোৱালী এজনী পালে আমাৰেই ভাল হ'ব। মই সেইকাৰণেই তোমাক ইয়ালৈ মাতি পঠিয়াইছিলোঁ। তোমালোকৰ ছাত্ৰ সন্মিলনীৰ সভাত তেওঁক আমি জড়িত কৰি ল'ব পাৰিলে আমাৰ মহিলাসকল উপকৃত হ'ব। আহা চন্দ্ৰপ্ৰভা, আমি তোমাৰ কথাই পাতি আছিলোঁ। এয়া অমিয় কুমাৰ দাস। নমস্কাৰ। আৰু এয়া মোৰ ল'ৰা জ্যোতি প্ৰসাদ। নমস্কাৰ। মই তেজপুৰ ছোৱালী মজলীয়া বিদ্যালয়ৰ প্ৰধান শিক্ষয়িত্ৰী হিচাপে যোগদান কৰিছোঁ। ইতিমধ্যে আমি মাহিদেউৰ পৰা সকলোখিনি কথা জানিছোঁ। তুমি যে নগাঁৱত এখন মহিলা সমিতি স্থাপন কৰি আহিছা, আমি ইতিমধ্যে খবৰ পাইছোঁ। আমাৰ ইয়াতো বিশিষ্ট অসমীয়া আৰু বঙালী মহিলাসকল মিলি এখন মহিলা সমিতি আছিল। আৰু আমাৰ মনমোহন লেহেৰীৰ পত্নী, আমাৰ এই অমিয়ৰ মাক সৰলা দেৱী, এওঁলোকৰ মৃত্যুৰ পিছত আমাৰ এই মহিলা সমিতিখন একেবাৰে মৃতপ্ৰায় হৈ গ'ল। এতিয়া মই ভাবিছোঁ তুমি আহিলা যেতিয়া, আমি এই মহিলা সমিতিখন নতুনকৈ আৰম্ভ কৰি দিম। বাইদেউ, মই আপোনাক সহায় কৰিবলৈ পাই খুব ভাল পাম। মহিলাৰ শিক্ষা আৰু মহিলাৰ অধিকাৰৰ বাবে কাম কৰিবলৈ মই সদায় আগ্ৰহী। তুমি আমাকো সহায় কৰিব লাগিব। এইবাৰ আমাৰ ছাত্ৰ সন্মিলনীৰ চতুৰ্থ বাৰ্ষিক অধিৱেশনখনি তেজপুৰতে অনুষ্ঠিত কৰিছোঁ। জ্যোতিয়ে এই স্বেচ্ছাসেৱকৰ অধিনায়কৰ দায়িত্বত আছে আৰু আমাৰ কৰ্মীসকলৰ লগত কাম কৰি তুমি ভাল পাবা। আপোনালোকৰ লগত কাম কৰিবলৈ পোৱাটো মোৰ ভাগ্যৰ কথা দাদা। বাইদেউ, মই আপোনাক আজিয়ে এটা দায়িত্ব দিব বিচাৰোঁ। আমাৰ স্বেচ্ছাসেৱিকা বাহিনীৰ দায়িত্ব আপুনিয়ে ল'ব লাগিব। ইমান গধুৰ দায়িত্ব, তেজপুৰত ইমানবোৰ ছোৱালী থাকোঁতে। জ্যোতিয়ে সঠিক সিদ্ধান্ত লৈছে। কি কোৱা অমিয়? যোগ্য ব্যক্তিকে জ্যোতি বিচাৰ কৰিছে। তুমি এতিয়াৰ পৰা কামত লাগা। আৰু এটা কথা, তুমি আৰু এটা দায়িত্ব ল'ব লাগিব। এইবাৰ ছাত্ৰ সন্মিলনলৈ সভাপতি হিচাপে আহিব ভাৰতৰ বিখ্যাত বৈজ্ঞানিক পণ্ডিত আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰায়। তুমি তেওঁৰ বিষয়ে কিবা জানানে? খুব বেছি নাজানো। শুনিছোঁ তেওঁ হেনো মহিলাৰ শিক্ষা আৰু মহিলাৰ স্বাধীনতাৰ বাবে সদায় মাত মাতি আহিছে। আৰু তেওঁৰ বিষয়ে মোৰ আৰু এটা ভাল লগা কথা হ'ল যে তেওঁ নিজৰ খৰচৰ ৰাহি ধনেৰে দুখীয়া ছাত্ৰসকলক সহায় কৰি আহিছে। তুমি দেখোন তেওঁৰ বিষয়ে ভালেখিনি কথাই জানা। শুনা, এইবাৰ অধিৱেশনত মই কামী নিবাৰণীৰ সপক্ষে প্ৰস্তাৱ ল'ম। তুমি মঞ্চলৈ উঠি আহি মোৰ প্ৰস্তাৱক সমৰ্থন জনাব লাগিব। মই দেখোন মঞ্চত এতিয়ালৈকে উঠাই নাই আৰু বক্তৃতা দিয়াটোতো বহুত দূৰৈৰ কথা। তুমি পাৰিবা। পৰম শ্ৰদ্ধেয় জগতবৰেণ্য বৈজ্ঞানিক আৰু পণ্ডিত আচাৰ্য প্ৰফুল্ল চন্দ্ৰ ৰায় আৰু শ্ৰদ্ধেয় ৰাইজ, মই অনভিজ্ঞ, অপৰিপক্ক, স্বল্প শিক্ষিতা আৰু অপাৰদৰ্শী সামান্য ছোৱালী এজনী। তথাপি মোক শ্ৰীযুত অমিয় কুমাৰ দাস মহোদয়।